মুনিয়ে সেই ল'ৰাটো ওচৰলৈ আজি গৈছিলে, ক্ষমাও খুজিছে, আৰু সি বোলে কেছটো উঠাই দিম বুলিও কৈছে। ক্ষমা খুজিলেও সাপে কেতিয়াও কঁকালত মৰা কোপ পাহৰিব নোৱাৰে। ল'ৰাটোৱে তহঁতৰ কিবা ক্ষতি কৰিব বুলি মই চিন্তা কৰা নাই। তেনেহ'লে তই যে আমাৰ চকুৰ আঁতৰত থাকি বাৰত মদ খাবলৈ আৰম্ভ কৰিছ, সেইটোহে মই সহজে মানি ল'ব পৰা নাই।